Hello friends, JYOTIKAMIXYT মই জ্যোতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো। Friends, মই যে লৈছো এখন আকাশী ৰঙৰ এইটো কাপোৰ ধুনীয়াকৈ এইটো সলটা অৰ্ডাৰ আছিল ভাবিলো চাদৰখন কাটলে আপোনালোকৰ লগত শেয়াৰ কৰো। এনেকুৱা নেটৰ পৰা ফুল কাটি আগতে কেইবাজন কাপোৰ আপোনালোকক দেখুৱাই ৰাখিছো। আপোনালোকক মনত পেলাই দিছো স্ক্ৰিনত চাওকচোন। আজি পুনৰ এবাৰ এই কাপোৰযোৰ আকৌ এবাৰ কৰিলো অৰ্ডাৰ ৰাখি আৰু কাপোৰযোৰ ভাবিলো আপোনালোকৰ লগত শেয়াৰ কৰিম। এয়া চাওকচোন। মই আপোনালোকক চাদৰখন লৈ দেখুৱালো। ফ্ৰেন্ডছ, আগৰটো ভিডিঅ'ত আপোনালোকে অৰ্ডাৰ নকৰিলেও ভিডিঅ'টো ইমান মৰম দিছে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ। সকলোকে হয়তো ভিডিঅ'ৰ কমেণ্টৰ উত্তৰ দিয়া নাই। এই ভিডিঅ'টোৰ যোগেদি সকলোকে জনাইছোঁ আন্তৰিক ধন্যবাদ। ফ্ৰেন্ডছ, আজি লৈ আহিছোঁ যে ধুনীয়া ডিজাইনৰ কাপোৰ। এয়া চাদৰখন মই লৈছোঁ। চাওকচোন কিমান ধুনীয়াকৈ গেৰ ডিজাইনটো কৰিছোঁ আৰু ইয়াৰ আঁচলটো এনেকৈ কৰিছোঁ। ফেব্ৰিক উইথ এপ্লিক ৱৰ্ক কৰি পেলাই কাপোৰযোৰ কৰিছোঁ। এই কাপোৰযোৰ নেটৰ পৰা ফুল কাটি এনেকৈ কৰিছোঁ। আগতে এনেকুৱা কেইবাযোৰো কাপোৰ কৰিছোঁ আৰু মোৰ অৰ্ডাৰ কৰাসকলে আকাশী ৰঙতে মোক কেইবাযোৰো অৰ্ডাৰ কৰিলে। এয়া 4 নম্বৰযোৰ কাপোৰ মই আকাশী ৰঙত কৰিলোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰাকৈ কেনেকৈ থাকোঁ। আৰু সকলোবোৰ কাপোৰ অকণ নহয় অকণ বেলেগ হৈছে। এইযোৰ কাপোৰো অলপ বেলেগ হৈছে। এয়া চাওকচোন ডিজাইনটো আপোনালোকৰ কেনে লাগিছে ধুনীয়া কমেণ্ট এটা কৰিব। কাপোৰযোৰ ৰেডি টু ৱেৰ হৈ আছে। এয়া চাওকচোন নেটখিনি কাটি পেলাই এনেকৈ মেখেলা দিয়া হৈছে আৰু ইয়াতে এনেকৈ লেচ লগাই দিয়া হৈছে। ইয়াত পাথৰ দিয়া হৈছে মাজে মাজে আৰু ইয়াত গ্লিটাৰ দিয়া আছে। কমপ্লিট কাপোৰযোৰতে গ্লিটাৰো কৰা আছে। পিছটোত এনেকুৱা এটা ফুল দি দিছোঁ। একদম চিম্পলকৈ কৰিছোঁ আৰু এয়া চাওকচোন এইখিনি ডিজাইনে বেছি হৈছে। আচলতো বৰ বেছিকৈ ডিজাইন দিয়া নাই, মাত্ৰ এনেকৈ 3টা এনেকুৱা ডিজাইন কৰি দিছোঁ আৰু বগা দহি গুটি দিছোঁ যিহেতু নেটৰ কাপোৰখন বগা দুটা আৰু ইয়াতে পাথৰ গ্লিটাৰ আৰু ইয়াতে ফেব্ৰিক পেইণ্টিং 2টা কালাৰ লৈছোঁ। আপোনাক কেনেকৈ কৰিছোঁ অকণমান দেখুৱাওঁ আৰু সম্পূৰ্ণ কাপোৰযোৰ পাৰি পেলাই দেখুৱাওঁ আহকচোন। ফ্ৰেন্ডছ, এয়া কাপোৰযোৰ ফাইনেল লুকটো চাওকচোন। এয়া হৈছে মেখেলাৰ তলৰ অংশ। এয়া আঁচলটো মেখেলাৰ ওপৰতে এনেকৈ এটা এটাকৈ ফুল দি দিছোঁ আৰু এয়া গেৰ ডিজাইনটো খুব ডাঙৰকৈ দিয়া হৈছে। দুইফালৰ পৰা এনেকৈ লতা নিচিনাকৈ দি দিছোঁ যাতে মেলি ল'লে আপোনালোকে দেখিছে ভিডিঅ'ত মই চাদৰখন যিহেতু গাত লৈ দেখুৱাইছোঁ। সম্পূৰ্ণকৈ কাপোৰযোৰ আপোনালোকক এনেকৈ মিলি দেখুৱালোঁ আৰু নেটখিনি এনেকৈ মেখেলা চাদৰত লগাই লোৱা হোৱাৰ কাৰণে কাপোৰযোৰ পিন্ধিব পৰা হৈ আছে। দহিটো যিহেতু বগা নেট কৰিছোঁ সেইকাৰণে দহিটো বগা দিয়া হৈছে। এইটো হৈছে গেৰ ডিজাইনটো আৰু এই কাপোৰযোৰ বেবী পিংক আৰু ৰাণী পিংকত এনেকৈ মাজত ফ্লাৱাৰ দি পেলাই আগৰ এটা ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ। এই কাপোৰযোৰ এনেকৈ লাইট কৰি পেলাই এনেকৈ গেৰ ডিজাইন দি পেলাই কাপোৰযোৰ কৰিছিলোঁ। কালাৰ একেটাই। আগতে এনেকৈ এযোৰ কাপোৰ অৰ্ডাৰ কৰিছিল, মই দিছিলোঁ আৰু এযোৰ কাপোৰ বেলেগ এটা নেটত এনেকৈ কৰি পেলাই নেটৰ ফুল কাটি পেলাই কৰা নিশ্চয় আপোনালোকৰ মনত আছে। আৰু এযোৰ কাপোৰে পিংক কালাৰ নেট কাটি কাটি মাজত লগাই পেলাই এনেকৈ দিছিলোঁ আৰু এনেকৈ কেইবাযোৰো কাপোৰ মই কৰিলোঁ। একেটা ৰঙতে চবেই পচন্দ কৰি আছে কাৰণে দি আছোঁ এনেকৈ একেটা কালাৰতে। বেলেগ কালাৰত কৰিবলৈ মন গৈ আছে কিন্তু সময় সুবিধা পালে নিশ্চয় আপোনালোকক বেলেগ কালাৰত কৰিও দেখুৱাম। আৰু আজি আপোনালোকৰ চাদৰ মেখেলাযোৰ কেনেকুৱা লাগিছে ধুনীয়া কমেণ্ট এটা কৰি ক'বলৈ নাপাহৰিব। আৰু এই কাপোৰযোৰ কৰিবলৈকো মই এয়া লৈছিলোঁ 3 ধৰণৰ মানে লেচ লৈছিলোঁ, ফ্লাৱাৰ লেচ আৰু এয়া হালধীয়া, গুলপীয়া আৰু সেউজীয়া ৰঙৰ আৰু ইয়াতে মাজে মাজে পাথৰ লগাই দিছোঁ। খুব ধুনীয়া লাগিছে পাথৰ লগাই দিওঁতে। এই কাপোৰযোৰ সিজোৱাতকৈ অকণমান বেলেগকৈ কৰিছোঁ আৰু ইয়াৰ মেখেলাখনৰ ওপৰত 3 পাহ ফুল দিছোঁ। আপোনালোকে দেখিছে আঠা, আগৰ যিটো আঠা ব্যৱহাৰ কৰোঁ আগতে আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা আঠা ব্যৱহাৰ কৰোঁ সকলোবোৰ আপোনালোকে জানে। তথাপি ভিডিঅ'টো আপোনালোকক দেখুৱালোঁ যিহেতু কাপোৰযোৰ সম্পূৰ্ণ কৰিলোঁ। শ্বেয়াৰ নকৰাকৈনো কেনেকৈ থাকোঁ আৰু ভিডিঅ'ত মানে কাপোৰ এযোৰ কৰাৰ পিছত শ্বেয়াৰ কৰি থ'লে মোৰ ইউটিউবত এনেকৈ সাঁচি ৰখা হয়। কেতিয়াবা চাবলৈ মন গ'লেও চাব পাৰোঁ নহয় জানো। আৰু এয়া চাওকচোন ধুনীয়াকৈ কাপোৰযোৰ মানে মেখেলাখনৰ হেৰিটো দেখুৱালোঁ আৰু আঠাটো আপোনালোকে দেখিলে ইতিমধ্যে সকলোৱে জানে এনেকুৱা কাম কৰি আছে। তথাপি মই অকণমান ইউনিক কৰিবলৈ সদায় চেষ্টা কৰি আহি আছোঁ। আপোনালোকে দেখি আছে এনেকৈ দুপাট্টাৰ পৰা ফ্লাৱাৰ কাটি বা নেটৰ পৰা ফ্লাৱাৰ কাটি বহুতে কাপোৰ কৰি থকা আপোনালোকে দেখা পাইছে। কিন্তু আকৌ ইয়াত ইউনিক লুক এটা দি মই ট্ৰাই কৰি আছোঁ। এতিয়া অৱশ্যে কোনো লোকে মোৰ পৰা চাই পেলাই কৰিছে, মই নাজানো তেওঁলোকৰ কথা, কিন্তু মই নিজৰ ষ্টাইলত কামবিলাক কৰি থাকোঁ আৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰি থাকোঁ। ইয়াতে চাওকচোন এপ্লিক উইথ ফেব্ৰিক ৱৰ্ক কৰি দিম আৰু ইয়াৰ আঠাটো আৰু ইয়াতে এয়া মুকুতা মাইকা সকলোবোৰ আছে। এনেকৈ এটা এটাকৈ লগাই দিছোঁ আৰু এনেকৈ লগাই দিয়াৰ কাৰণে দেখিবলৈ মৰম লগা হৈছে নহয় জানো। আৰু এই কাপোৰযোৰ আপোনালোকক আৰু অকণ দেখুৱাম কেনেকৈ গেৰ ডিজাইনটো কৰিছোঁ। এতিয়া চাওঁ আহক গেৰ ডিজাইনটো কেনেকৈ কৰিলোঁ। এয়া আঁচলটো কৰিছোঁ
আৰু আঁচলৰ পৰা আগলৈ এনেকৈ এটা এটা ফুল দিছোঁ মাজে মাজে গ্লিটাৰেৰে মই কোনো ধৰণৰ আঁকি লোৱা নাই গ্লিটাৰেৰে মাত্ৰ মানে ফ্লাৱাৰ মানে যিখিনি লিভ আছে সেইখিনি আঁকি দিছোঁ আৰু পিছত কালাৰ ভৰাই গৈছোঁ আৰু এয়া চাওক গ্লিটাৰেৰে মই মাত্ৰ আঁকি গৈছোঁ আঁকি পেলাই পিছত ইয়াতে কালাৰ ভৰাই দিছোঁ আঁকি থকাৰ কোনো প্ৰয়োজনেই নাই এনেকৈ ডিজাইনবিলাক নিজে নিজে বনাই গৈ থাকোঁ ফ্ৰেণ্ডছ গেৰ ডিজাইনটো কৰিবৰ কাৰণে এনেকৈ ফ্লাৱাৰখিনি এনেকৈ কাট কৰি পেলাই লেচৰ পৰা ফুলখিনি কাটি পেলাই এনেকৈ ল'লোঁ আৰু আমাৰ যিখিনি দীঘলীয়া লেচৰ পৰা ফ্লাৱাৰ লেচ সেইখিনি কাটি পেলাই এনেকৈ উলিয়াই ল'লোঁ আৰু ধুনীয়াকৈ ডিজাইন কৰি প্ৰথমতে পাৰি লৈছিলোঁ তাৰপিছত মই এয়া আঠা লগাই গ'লোঁ আঠা লগাই যোৱাৰ পিছত এয়া দেখিছে মাজে মাজে কোনো ধৰণৰ একো আঁকি লোৱা নাই ফ্লাৱাৰ এনেকৈ নিজৰে এটা ডিজাইন দি পেলাই গেৰ ডিজাইনটো কৰিছোঁ আৰু মাজত এয়া চাওক ধুনীয়াকৈ ডিজাইনখিনি উঠাই গৈছোঁ আৰু আঠা লগাই গৈছোঁ আঠা সাৱধানে লগাব যাতে চবতে লাগি নাযায় আৰু এয়া গ্লিটাৰটো লৈ ক'ত কি ডিজাইন কৰোঁ নাজানো মুঠতে আঁকি গৈছোঁ এটা ধুনীয়া ডিজাইন হৈ পৰিলে আৰু আপোনালোকৰ লগত আকৌ তাকো শ্বেয়াৰ কৰি দিছোঁ এইদৰে ফ্ৰেণ্ডছ গ্লিটাৰৰ সহায়ত এনেকৈ ডিজাইনসমূহ মই অংকন কৰি ল'লোঁ তাৰপিছত ইয়াতে এক্ৰিলিকৰ কালাৰ ব্যৱহাৰ কৰিছোঁ প্ৰথমতে এনেকৈ ডিজাইনটো আঁকি ল'লোঁ প্ৰথমতে পাৰি ল'লোঁ পাৰাৰ পিছত ডিজাইনটো আঁকি ল'লোঁ এনেকৈ চাদৰখন সম্পূৰ্ণ হ'ল আৰু এয়া চাওক গ্লিটাৰ ৱৰ্কখিনি কৰাৰ পিছত এইখিনি আঠা লগাই দিলোঁ আৰু মাজে মাজে ফেব্ৰিক উইথ এপ্লিক ৱৰ্ক কৰি দিছোঁ আৰু আমাৰ কাপোৰযোৰ সম্পূৰ্ণ হৈছে মাজতে অকণমান চেইন লগাই দিছোঁ আৰু সৰু সৰু মাইকাও লগাই দিছোঁ আৰু মুকুতাও মাজে মাজে লগাই দিছোঁ আৰু যিমান ধুনীয়া কৰিব পাৰি সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা এই আঠাটোৰ সহায়ত পিছত এয়া ফুলখিনি ডিজাইন কৰি লোৱাৰ পিছত মই আঠা লগাই গৈছিলোঁ আৰু এনেকৈ কাপোৰযোৰ সম্পূৰ্ণ হৈছিল ফ্ৰেণ্ডছ যেতিয়া ফেব্ৰিকৰ কালাৰসমূহ দি দিয়া হৈছিল তাৰপিছত এনেকৈ গ্লিটাৰ ৱৰ্ক কৰি দিছিলোঁ আৰু পাতৰ ডিজাইনসমূহ এনেকৈ গ্লিটাৰৰ সহায়ত ধুনীয়াকৈ আঁকি দিছিলোঁ আৰু ফ্লাৱাৰৰ কাষে কাষেও এনেকৈ গ্লিটাৰ দিছিলোঁ আৰু বহুতো গ্লিটাৰৰ অৱশ্যে প্ৰয়োজন হৈছিল আৰু মেহনতো হৈছিল কামখিনি কৰোঁতে আৰু গেৰ ডিজাইনটো এনেকৈ সম্পূৰ্ণ কৰিছিলোঁ আৰু কাপোৰযোৰো আপোনালোকক সম্পূৰ্ণ ফাইনেল লুকটো দেখুৱালোঁ আপোনালোকে ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ কোনোবাই যদি অৰ্ডাৰ কৰোঁ বুলি ভাবে অৰ্ডাৰো কৰিব পাৰিব ফ্ৰেণ্ডছ এতিয়া কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ